উপায় নাই মেডাম, রাইজে জোকাৰিব খোজা নাই কাৰণে বৈ যোৱা নাই। হোৱাট দিছ ইজ আকৌ হাজৰিকা, জোকাৰা নাই বৈ যোৱা নাই। নখ আৰু নৈ তয়ো ওলাই যা, কিন্তু এই বকুল তলত থাকি নারায়ণহঁতৰ লগত লগ লাগি পৰস্ত্ৰীৰ ওপৰত নজৰ দিবলৈ শিকিব নালাগে। মা, নারায়ণৰ কথা তেনেকৈ নকবি, সি কি আৰু কি কৰিছে মই জানো। নিজৰ নেগুৰৰ জুই নিজৰ মুখেৰে নুমাব লাগিব, গম পাই গ'লো। হ'ব দে, মই কিবা এটা কৰিব লাগিব। আজি অত দিনে ভালে বেয়াই সুখে দুখে তহঁতকেইটা একেলগে আছ, আজি হঠাৎ এনেকৈ তাক অকলশৰীয়া কৰি থোৱাটো ভাল হৈছে জানো। আমাৰনো আৰু কি, আজি আছো কালি নাই, কিন্তু তোৰ সন্মুখত গোটেই জীৱনটো পৰি আছে। যা ওলাই যা, য'তে যি পাৱ তাকেই কৰ। লিখি দে ৰাইজৰ পদূলিয়ে পদূলিয়ে লিখি দে, বকুল তল ৰখাতলে গ'ল বুলি। আৰু শুন, মোৰ পদূলিলৈ গৈও লিখি দিবি, ইমান তই এজন মদহী। ৰহ, অযথা চিঞৰ বাখৰ নকৰিবি, ইয়াৰ বিচাৰ হ'ব, উচিত বিচাৰ হ'ব। সেইখন আদালত সৌ তাত বহিব সেই নেদেখাজনে সকলো দেখি আছে। নাকান্দো নাকান্দো, মই বহুত কান্দিলোঁ, এতিয়া মোৰ চকু পানী নোলাই। এই সীমান্ত পাগল বা মূৰ্খ নহয়, মই সব জানো এই সকলো কোনে কোনে কৰিছে। কৈ দিয়ক সীমান্ত দা, মোৰ আগত কওক, আমি সিহঁতক সুদাই নেৰো। এগৰাকী দুৰ্ভগীয়া বিধৱাৰ ওপৰত চলোৱা এই অত্যাচাৰ অন্তত আমি মানি নলওঁ। নালাগে ৰূপম, তহঁতে আমাৰ কাৰণে বহুত কৰিছ, এদিনো বাবাৰ অভাৱ অনুভৱ হ'বলৈ দিয়া নাই। কিন্তু সেই কথাটোতে এচামৰ চকু জ্বলিছে, কৰক দে, কিমান কৰিব, এদিনটো ভাগৰ লাগিব। নহয় খুৰী, আজি নারায়ণ দায় আপনার নিজৰ লড়ার দরে চোয়া চিতা করার কারণে সিহতে উদ্ধবর মানুষজনীর সহ বদনাম উলিয়াইছে। কাইলৈ যদি আমার কোনোবাই গাঁর কোনোবা এঘর গৈ সহায় করে, তেনেহলে সিহতে সেই মানুষ ঘরের জিয়রী বুয়ারির লগত বদনাম উলিয়াব নেকি। এইবিলাক কথা মানি লব পৰা নাযায় খুড়ি, অসম্ভব। এই কারবারটা যদি এই গাঁওখানত চলিব লগা হয়, এইখন গাঁৱৰ মান ইজ্জত সকলো শেষ। মাত আজি এই মাত, রাইজৰ আদালত আজি এই মাত। নাই নাই, নালাগে এইবোৰ, এই বিচাৰ আদালত এইবোৰ জামেলাৰ মাজত মই মোৰ কন্যা সম বোৱাৰীজনীক টানি নিব নোৱাৰো, নালাগে এইবোৰ। কথাটো তেনেকুৱা নহয় খুৰী, এই গাঁৱৰ ন্যায় ব্যৱস্থাৰ কথা সমস্ত অঞ্চলটোৱে জানে। তেনেস্থলত এই গাঁৱৰ এগৰাকী বোৱাৰী এজন যুৱকৰ লগত অনাহক অন্যায় হ'লে ভাল দেখিব জানো। মাত আদালত মাত, অন্যথা বকুল তলৰ পদূলিয়ে পদূলিয়ে লিখি দে, বকুল তল ৰখাতলে গ'ল, বকুল তল ৰখাতলে গ'ল। নহয় তহঁতে এইবোৰ নকৰিবি, মোৰ ল'ৰাই দেশৰ কাৰণে প্ৰাণ দিছে, এতিয়া তহঁতে এইবোৰ কৰি বদনামৰ ৰৌজাল বৌজাল নকৰিবি অ। হ'ব দে, তহঁতে এতিয়া যা যা বোপাই, তহঁতে আমাৰ দুয়োজনীক যি মৰম দিছ আমাৰ বাবে সেয়ে বহুত। নহয় বহু, ইয়েছ বহুত হৈছে এই বকুল তলত। হয় ৰূপম তই থাক, বহুত হৈছে এই বকুল তলত, একোই নহ'ব। বাবা ৰূপম, তই বেয়া নাপাবি, তহঁতে আমাক ভাল পাৱ মই জানো, কিন্তু আমাৰ বাবে তহঁতে অযথা কষ্ট খোৱাটো মই নিবিচাৰোঁ, গতিকে তয়ো যা বাবা। হ'ব যা, আমি দুয়োজনী থাকিম আৰু এনেকৈ। যাম বাৰু খুৰী, কিন্তু এনেকৈ অন্যায় সহ্য কৰি থকাটো ভাল কথা নহয়। আপুনি এগৰাকী শ্বহীদৰ মাতৃ, আপুনি অন্যায় সহ্য কৰি নাথাকিব, মনত ৰাখিব। অন্যায় কৰাটো যিদৰে বেয়া কথা, ঠিক সেইদৰে অন্যায় সহ্য কৰাটো সমানেই বেয়া কথা। আহোঁ। ভাই মোক ক্ষমা কৰি দে, মোৰ ভুল হৈ গ'ল,
মই মিছাতে তোক সন্দেহ কৰিছিলোঁ। কি যে কথাবোৰ কৈ থাক নহয়, তই যে আচল কথাটো বুজিবি সেইটো মই আগতেই জানো। জীৱনটোৱে বৰ ভয়াতুৰ কৰি পেলালেও মোক কাম কাজবোৰ সামান্য আগবাঢ়োতেই এনেকুৱা কথা এটা ওলাল। চব কিবা খেলিমেলি হৈ গ'লো। হ'ব দে, সেইবোৰ এতিয়া এৰ। কিছুমান মানুহৰ কথাত গুৰুত্ব দি আমি আমাৰ মাজত বিভেদ আনিলে নহ'ব। বাদ দে। কিন্তু মোৰ এটা বেলেগ চিন্তাহে হৈছে। উদ্ধৱতৰ ঘৰৰ সন্মুখত কোনোবাই যা তা কথা লিখি যাবলৈ সাহস পাইছে, পিছলৈ বা আকৌ কি হয়? সেইটো কথাতে খং উঠি অপু ওলাই গৈছে। এতিয়া ক'ত বা কি ঘমখণ্ড লগাই তাক লৈহে চিন্তা হ'ল। তই তাক তেনেকৈ যাব দিব নালাগিছিল নহয়। তাৰ অকৰা খং এটা আছে। খঙৰ ভমকত ক'ৰবাত কিবা কৈ দিব, ক'ৰবাত মাৰপিট লাগিব, সেইখন আকৌ উল্টা জেং হ'ব। নাই নাই, বিজুলীও পিছে পিছে গৈছে দে। তাই তাক এইবিলাক উল্টা পুল্টা কৰিবলৈ নিদিয়ে। তথাপিও তই তাক ফোন এটা কৰচোন। হেল্ল' অপু, ক'ত আছ? নেলাগে নেলাগে, নেলাগে বুলি কৈছোঁ নহয়, আহ সোনকালে আহ। আমি ক্লাবতে আছোঁ, আমি সকলোৱে মিলি কিবা এটা চিন্তা কৰিম। নেলাগে আহ, নেলাগে আহ, আহ আহ সোনকালে আহ। ক'ত গৈছে বুলি ক'লে সি? সিদ্ধেঘোৰাহঁতৰ ঘৰলৈ গৈ আছে। মই তাক উভতি আহিবলৈ কৈছোঁ। মহা সমস্যা হ'ল নহয় এতিয়া, কি কৰা যায়? মই সপোনতো ভবা নাছিলোঁ মোৰ কাৰণে কিবা এটা এনেকুৱা সমস্যা হ'ব পাৰে বুলি। চালা, মানুহক সহায় কৰিলেও বদনাম পাবলগীয়া পৰিৱেশ হয়। সেইফালে উদ্ধৱতৰ প্ৰিয় বোলে ৰূপমক মেল বিচাৰ আদালত মাতিবলৈ মানা কৰিছে। হ'ল বুলি এনেকৈও কোনোবাই শান্তিত থাকিব পাৰেনে? গম পাওঁ, ৰূপমে মোক ফোন কৰিছিল। সকলো ফালৰ পৰা দেখোন মইহে সমস্যাত পৰিলোঁ। ইফালে মা দেউতাই কৈছে মই টাউনত গৈ কিবা এটা কৰিব লাগে, আনফালে খুৰী আৰু উৰ্মিক এনেকুৱা এটা অৱস্থাত এৰি থৈ মই যাওঁ কেনেকৈ? মই এৰি গ'লে জানো উদ্ধৱৰ আত্মাই শান্তি পাব? তই উৰ্মিলাক বন্ধু পত্নী হিচাপে ভাল পাৱ সেইটো মই জানো। তই বাৰু তাইক নিজৰ কৰি ল'ব পাৰিবিনে? ইমান দিন ধৈৰ্য ধৰিছো যিহেতু আৰু দুদিনমান ধৰো, কি জানি সেই বদমাছ কেইটা ধৰা পৰিয়ে যায়। ঠিক আছে বাৰু, তহঁতে যদি এইটোকে উচিত বুলি ভাবিছ ময়ো অমান্তি নহওঁ। খুৰী আৰু উৰ্মিক এনেকুৱা এটা অৱস্থাত এৰি থৈ মই যাওঁ কেনেকৈ? মই এৰি গ'লে জানো উদ্ধৱৰ আত্মাই শান্তি পাব? মই নিজকে জানো ক্ষমা কৰিব পাৰিম? নাৰায়ণ, মই তোক কথা এটা সুধোনে? কি কথা? তই কিন্তু সঁচাকৈ কবি। আহা, সুধচোন কি কথা। তই বাৰু উৰ্মিলাক তোৰ জীৱনটোৰ লগত সংযোগ কৰি জীৱনটো কল্পনা কৰিব পাৰিবিনে? তই কি ক'ব বিচাৰিছ?
চা নারায়ণ, তই তই উর্মিলাক বন্ধু পত্নী হিসাবে ভাল পাও সেইটো মই জানো। তই বাৰু তাইক নিজৰ কৰি ল'ব পাৰিবিনে? খং নকৰিবি, কথাটো এবাৰ ভাবি চা। মই তো কাহানিও তাইক এই দৃষ্টিৰে চোৱা নাই, কিন্তু যদি চাবলগীয়া হয় কৈছে যিহেতু এতিয়াই যাব নালাগে। ঠিকেই, খুৰীয়েও গোচৰ দিব বিচৰা নাই, নাৰায়ণ দায়েও বিচৰা নাই, আমি মাজতে সোমাই গোটেই কাৰোবাৰটো খেলি মেলি নলগাওঁ দে। তহঁতৰ কথা মানিলোঁ বাৰু, কিন্তু মোৰ মূৰটো গৰম হৈয়ে আছে, সহ্য হোৱা নাই মোৰ। সেইকাৰণেতো কৈছোঁ, আমি খঙেৰে ৰাগিয়ে যিকোনো এটা সিদ্ধান্ত ল'ব নালাগে, ভালকৈ চিন্তা কৰি কিবা এটা কৰিব লাগিব, নহ'লে নহ'ব। আৰু মোৰোতো ইমান খং উঠি আছে, কিন্তু কি জাননে, আমাৰ এই খঙৰ সঠিকভাৱে ব্যৱহাৰ কৰিব লাগিব। মোৰ মতে কথাটো যিহেতু গাঁওখনৰ মূল মানুহকেইজনৰ কাণত পৰিছেই, গতিকে আমি ইচ্ছা কৰিলেই আজিয়েই আদালত মাতিব পাৰোঁ, কিন্তু আমি নামাতোঁ, আৰু দুটামান দিন চাওঁ, আকৌ যদি সেই একে অত্যাচাৰ চলে তেনেহ'লে ৰক্ষা নাই, চাই থকাত নাই, কাৰণ গোটেই ঘটনাটোৰ লগত আমাৰ বন্ধু নাৰায়ণ দা আৰু উদ্ধৱৰ পৰিয়াল জড়িত হৈ আছে। ময়ো ৰূপমৰ লগত একমত, ইমান দিন ধৈৰ্য ধৰিছোঁ যিহেতু আৰু দুদিনমান ধৰোঁ, কি জানিহে বদমাছ কেইটা ধৰা পৰিয়ে যায়। ঠিক আছে বাৰু, তহঁতে যদি এইটোকে উচিত বুলি ভাবিছ ময়ো অমান্তি নহওঁ, ৰম ধৈৰ্য ধৰিম, কিন্তু মোৰো চিধা কথা, নাৰায়ণ আৰু উদ্ধৱৰ পৰিয়ালে ন্যায় নোপোৱা পৰ্যন্ত ময়ো নেৰোঁ। নেৰাটো আমিও নেৰোঁ, বকুল তলৰ ৰাইজক উচিত যুক্তিসংগত শিক্ষা এটা দিব লাগিব, নহ'লে নহ'ব। কাইলৈৰ পৰা আমি আকৌ কামত লাগিম, খেতি বাতি চাম, আমাৰ ফচলখিনি বিক্ৰীৰ কাৰণে উলিয়াম, চাওঁ নহয় কোনে কি কয়। আৰু নাৰায়ণেও কাইলৈৰ পৰা উদ্ধৱহঁতৰ ঘৰলৈ আগৰ দৰে যাব, বন্ধুৰ মনৰ কথা ৰাখি সি পৰিয়ালটোক চোৱা চিতা কৰিছিল, এতিয়াও কৰিব, আৰু আমিও গোটেই বকুল তলক দেখুৱাই দিম বন্ধুত্ব কি, আৰু বন্ধুৱে বন্ধুৰ কাৰণে কৰা কৰ্তব্য আৰু দায়িত্ব কি। মই যিমান দূৰ খবৰ লৈছো, আমাৰ উদ্ধভালৈ পৰিয়ালটোৰ পদূলিত পষ্টাৰ মৰা ল'ৰাকেইটা ন চুবুৰীত, সিহঁতকেইটাই নাৰায়ণ আৰু উৰ্মিলাৰ অবৈধ সম্পৰ্কৰ কথা গোটেই গাঁওখনতে বিয়পাই ফুৰিছে। ভেৰি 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 বেড হাজৰিকা, মোৰ সমষ্টিৰ দুগৰাকী নাৰী কোনোবাই এনেদৰে অশান্তি দি থাকিব আৰু মই সহ্য কৰি থাকিম হ'বই নোৱাৰে। তুমি যোৱা আৰু কাইলৈ সিদ্ধে খুৰা আৰু জগত খুৰাৰ লগত মোৰ মিটিং ফিক্স কৰা, মই যাম আৰু আদালত মাতিম। আজি আৰু মোৰ পাবলৈ একো নাই মেডাম, জীৱনটো সাৰ্থক হৈছে, জীৱনত এগৰাকী ভাল মানুহৰ লগত কটাইছোঁ বুলি মোৰ বিশ্বাস হৈছে। তোৰ আৰু দেউতাৰ কাৰণে জীৱন কটাইছোঁ, ত্যাগ কৰিছোঁ, এইবাৰ বন্ধুৰ কাৰণে কিবা এটা কৰিব দে মা। ভেৰি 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 বেড হাজৰিকা, মোৰ সমষ্টিৰ দুগৰাকী নাৰী কোনোবাই এনেদৰে অশান্তি দি থাকিব আৰু মই সহ্য কৰি থাকিম হ'বই নোৱাৰে। তুমি যোৱা আৰু কাইলৈ সিদ্ধে খুৰা আৰু জগত খুৰাৰ লগত মোৰ মিটিং ফিক্স কৰা, মই যাম আৰু আদালত মাতিম। পিছে মেডাম, এই গোটেই ঘটনাটোৰ মূল নায়ক নাৰায়ণ আৰু উদ্ধৱহঁতৰ পৰিয়ালটো আদালত মতাৰ পক্ষত নাই, তেনেস্থলত যদি আমি আদালত পাতি দিওঁ
আমার ভোটর সংখ্যা কমি যায় নেকি? হাজরিকা, ভোটতকৈ নারীর মর্যাদা বহুত উপরত। এই বৃহত্তর সমষ্টিটোত মই থকালৈকে অন্তত কোনো নারীয়ে কোনো ধরনের নির্যাতনের সম্মুখীন হব নোৱাৰে। লাগিলে মই আজীবন ভাবি এমেলে হয়ে থাকিম। ম্যাডাম, আজি আপনি বড় ডাঙর কথা এটা কই দিলে। সঁচাকৈ আজি মই গৌরব বোধ করছো। মূর্তো কোনো নাই, গোটেই জীবন আপনাকে ধিয়াই জিয়াই আছো, আর গোটেই জীবনটো আপনার এমএলএ রূপত চাওয়াটোই মোৰ শেষ ইচ্ছা আছিল। কিন্তু আজি কিন্তু আজি আজি আর মোৰ পাবলৈ একো নাই ম্যাডাম। জীবনটো সার্থক হৈছে, জীবনত এগৰাকী ভাল মানুহৰ লগত কটাইছো বুলি মোৰ বিশ্বাস হৈছে। মোক আৰু একো নালাগে ম্যাডাম। থেত হাজৰিকা, এনেকুৱা কৰে নেকি? এই বকুল তলখনৰ কাৰণে আমি আৰু বহুত কৰিবলগীয়া আছে হাজৰিকা, বহুত কৰিবলগীয়া আছে। ম্যাডাম, আই প্ৰাউড অফ ইউ ম্যাডাম। থ্যাংক ইউ। জাম ক্লাবলৈ যাম আৰু খেতিও কৰিম, আৰু উদ্ধৱতৰ ঘৰলৈও সদায় যাম। তই মোক বাধা নিদিবি। তোক অইন কি কথাত কেতিয়া বাধা দিছো কচোন, কিন্তু মই যেতিয়া কিবা এটা কওঁ অলপ মানিবি। মা, মই যি কৰি আছো একো ভুল কৰা নাই বুলি মই জানো। তোৰ এই পুত্ৰই কেতিয়াও বেয়া কাম কৰিব নোৱাৰে, মনত ৰাখ। এবাৰ মোক সাপে খুটিছে, গতিকে এতিয়া মোৰ কেঁচুলৈও ভয়। গতিকে এনেকুৱা কাম কেতিয়াও নকৰোঁ যিটোৱে পুনৰ সমস্যা মাতিব পাৰে। তোৰ এই খংটোলৈহে মোৰ ভয় লাগে। কথাই কথাই দলি মাৰি দিম। দিম, দলি মাৰি দিম। যিসকলে নাৰায়ণ আৰু উদ্ধৱৰ পৰিয়ালক কষ্ট দি আছে সেই চবকে মই দলি মাৰি দিম। সেইটোৱে বেয়া তোৰ। অপু, মোৰ কথা শুন, এইবোৰ সমস্যাৰ পৰা তই নিজকে আঁতৰাই ৰাখ। মোৰ এই শপত। শপত নিদিবি মা, শপত নিদিবি। মোক দুৰ্বল কৰি নেপেলাবি। এইবাৰ যদি আমি কেইটাই এই দুষ্ট সমাজৰ আগত হাৰি যাওঁ, তেতিয়াহ'লে আৰু কেতিয়াও বকুল তলৰ কোনেও আনক সহায় কৰিবলৈ আগবাঢ়ি নাহিব। তোৰ মনটো মই বুজি পাওঁ অপু, কিন্তু মাৰ যে ভয় লাগে অ। তোৰ যদি কিবা এটা খেলি মেলি হৈ যায় আমাক চাবলৈ আৰু বেলেগ কোন আছে ক? মা, তই মোৰ ওপৰত বিশ্বাস ৰাখ। তোৰ আৰু দেউতাৰ কাৰণে জীৱন কটাইছোঁ, ত্যাগ কৰিছোঁ। এইবাৰ বন্ধুৰ কাৰণে কিবা এটা কৰিব দে মা। যি কৈছিলোঁ তোৰ মংগলৰ কাৰণে কৈছিলোঁ, কিন্তু এতিয়া যিহেতু তই সমস্যাৰ পৰা আঁতৰি আহিব খোজা নাই, তোক আৰু একো নকওঁ। কিন্তু এটা কথা মনত ৰাখিবি, তোৰ বাহিৰে কিন্তু আমাৰ আন কোনো নাই। মা, এইবাৰ মই যি সিদ্ধান্ত ল'ব খুজিছোঁ তোৰ আৰু দেউতাৰ মনত কি প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰে সেইটো মই নাজানো। জীৱনটোত কি কৰিব পাৰিলোঁ বা নোৱাৰিলোঁ সেইটোও মই নাভাবোঁ। কিন্তু এটা কথা মনত ৰাখিবি, এইবাৰ অন্তত মই হাৰি নাযাওঁ। চা বাবা, আমি তোৰ ভালটোৱে কামনা কৰোঁ। মই মাথো বিচাৰোঁ তই সুখী হ, কিবা এটা কৰ আৰু ভাল ছোৱালী এজনী চাই সোনকালে বিয়াখন পাত। চব হ'ব ৰ মা, মোক মাত্ৰ অলপ সময় দে। তহঁতৰ পৰা মাত্ৰ এটাই বিচাৰোঁ, তহঁতে যাতে মোক ভুল নুবুজ। তই কি ক'ব বিচাৰিছ বাবা? মোৰ কাৰণে যিবোৰ সমস্যাৰ সৃষ্টি হৈছে সেইবোৰৰ সৈতে মই মুখামুখি হ'ম। এতিয়া আৰু এনেকৈ বহি নাথাকোঁ। এইবাৰ যি কৰিম সকলো জামেলা শেষ হোৱাকৈ কৰিম। তাৰমানে? মই বুজা নাই, তই কিবা কাজিয়া পেচাল লাগিব বিচৰা নাইতো? নাই মা, কাজিয়াৰে সমাধান নোহোৱা সমস্যা মৰমেৰে সমাধান কৰিম। পৰা নিঙি পৰিল টিকাউল তাবি
ৰাতি পিছত নে দি